এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্ত আৰু বৰ্তমানৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা বিপদত পৰিছে নেকি? তেওঁলোকৰ ঘৰলৈ আহিছে দুটি কণমান যমজ সন্তান। এই সন্তানকেইটিৰ বাবে বিপদত পৰিছে নেকি গায়ত্ৰী মহন্ত আৰু পবিত্ৰ মাৰ্ঘেৰিটা? বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে গায়ত্ৰী মহন্ত আৰু পবিত্ৰ মাৰ্ঘেৰিটা তিনিটা সন্তানৰ পিতৃ মাতৃ, যাৰ বাবে ছ'চিয়েল মিডিয়াত বহুতে প্ৰশ্ন কৰিছে যে আইন কেৱল আমাৰ বাবেই নে তেওঁলোকৰ বাবেও? আইন অনুসৰি তিনিটা সন্তান থকা যিকোনো পৰিয়াল চৰকাৰী আঁচনিৰ সৈতে অন্তৰ্ভুক্ত নহ'ব। তেনেস্থলত পবিত্ৰ মাৰ্ঘেৰিটা ৰাজ্যসভাৰ সাংসদ, তেওঁলোকৰ ওপৰতো এই আইন বলবৎ কৰা হ'বনে? ইয়াৰ ওপৰত প্ৰশ্ন একাংশ। বন্ধু বান্ধৱীসকল, এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি জনাবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।